Hello, my dear students of Ethina Academy. Today, I will start the General Awareness Workbook, page number 37. So, open your General Awareness Workbook. This is the page I will teach you. Let's review. Cross out the odd one in each row. You have to cross out the odd one in each row. So students, there are 1, 2, 3, 4. 4 rows. There are 4 rows. Rows mane moi tomalokok agoteo koisu. Agor video borot koisu moi. Rows mane hoise hari. Yachwa tomaloke sarita 4 rows dekhisa. Hoine? Aru e 4 rosa tomaloke sarikhon koi. 4 khon koi ki dekhisa pictures dekhiboloi paisa hoy ne hoy 4 khon koi pictures dekhiboloi paisa so tomaloke cross out koribo lagibo hei khon pictureot ji khon picture baki thoka pictures boror hoite omil hoy mane odd hoy odd mane hoise mil na thoka ba nimile so students first row First picture is Zeus. Zeus. Zeus mane hoise rokh. Zeusok okhomiyat rokh buli kwa hoy. Tomaloke to Zeus nishchoy khai paisa hoy ne? Ami vegetables aru fruits or Zeus khau. Hoy ne? Tomalokeo apple or Zeus, mango or Zeus, orange or Zeus, lemon or Zeus. খোয়া হয় নে আৰু আমি এই জুস বৰ মিক্সাৰত বনাও আমি কেতিয়া জুস খাও সামাৰ সিজনৰ সময়ত হয় নে সামাৰ সিজনৰ সময়ত আমি কি খাও আৰু তোমালোকেও জুস খাবা জুস খোৱাটো ভাল সেকেন্ড পিকচাৰ ইজ সানগ্লাস আমি সানগ্লাস কেতিয়া ব্যৱহাৰ কৰো जेतिया हुर्जर ताप बहुत बेसी होय तेतिया आमी आइस दुयोता प्रोटेक्शन दिबर बाबे प्रोटेक्शन करिबर बाबे माने सुकु दुयोता प्रोटेक्शन करिबर बाबे आमी की पिंधो की व्यवहार करू ए सनग्लास बोर व्यवहार करू आमी गरमर दिनत ए सनग्लास बोर व्यवहार करू जेतिया हुर्जर रोद बहुत बेसी होय Next picture is sweater. Sweater ami ketia bebohar koru. Winter seasonot ami sweater bebohar koru. Hoine mane ami pindhu. Tomaloke sweater kya pindha? Ami sweater kya pindhu? Ami sweater thandar pora rekha pabor babe ami sweater pindhu. Hoine tomalokeo thandar dinot sweater pindha. আৰু কেতিয়াও সোয়েটাৰ নিপিন্ধা কৈ নাথাকিবা ঠাণ্ডাৰ দিনত কাৰণ সোয়েটাৰ নিপিন্ধিলে আমাৰ কি হ'ব পাৰে ফিভাৰ কাফ কোল্ড আদি হ'ব পাৰে গতিকে তোমালোকেও উইন্টাৰ সিজনত সদায় কি পিন্ধিবা সোয়েটাৰ পিন্ধিবা ঠিক আছে এইটো সোয়েটাৰ আৰু সোয়েটাৰ আমি কি কৰো উইন্টাৰ সিজনত ব্যৱহাৰ কৰো নেক্সট পিকচাৰ ইজ Two boys are swimming in the pool. Yat chua tomaloke yat ki hoise dujon lorai poolot haturibo haturi ase. Hoine? Yat chua dujon lorai ki korise haturi ase. Ami ketia poolot haturu. Summer or homoyot. Summer seasonot ami ki koru? Poolot haturu. Hoine? So students, first row konto picture odhobo? Sweater to odd hobo. Karon sweater winter seasonor homoyot bebohar koru. Kintu baki zoos, sunglass, aru ami pulot ketia haturu. Summer seasonor homoyot haturu. So sweater to ami cross out koridim. So tumalokeo enikoi sweater to cross out koridiba. Second row, first picture. Raincoat
रेनकोट रेनकोट आमी केतिया व्यवहार करूं जेतिया बरखुन दिए रेन दिए होइने आरो केतियाबा आमी अम्ब्रेलाओ व्यवहार करूं तोमालोकेओ करा निश्चय होइतोबा रेनकोट नहलेबा कि अम्ब्रेला सो एतो रेनकोट होइने आरो रेनकोट आमी केतिया व्यवहार करूं जेतिया बरखुन दिए नेक्स्ट पिक्चर इज द बॉय इज मेकिंग पेपर बोट्स एंड हि इज मेकिंग देम फ्लोट ऑन वाटर द बॉय इज मेकिंग पेपर बोट्स एंड हि इज मेकिंग देम फ्लोट ऑन वाटर सुआ तुम लोग चुनासन ये लराजने कि करिसे पेपर बोट बनाइसे होइने आरु वाटारत फहाय दिसे वाटार माने पानीत पानीत फहाय दिसे पेपर बोट माने होल कागजर नाव सो स्टुडेंट्स रेनी सीजनत बरखुन आहे आरु हे बरखुनर पानीत आमी पेपर बोट बनाय फहाय दिउ आमी प्राय रेनी सीजनत एनिकुआ धरनर पेपर बोट देखिबोलै पाउ तोमालोके बारु पेपर बोटेरे नाव बनाय पाइसाने बहुत ভাল লাগে পেপারেৰে বোট বনাই তোমালোকে বাৰু জানানে পেপাৰ বোট বনাব যদি নাজানা তোমালোকে তেতিয়া তোমালোকে তোমালোকৰ মা বা দেউতাৰ পৰা শিকি লবা কেনেকৈ পেপারেৰে বোট বনাই নেক্সট পিকচাৰ ইজ দা বয় ইজ ফ্লাইং এ কাইট ইয়াত চোৱা এজন লৰাই কি কৰিছে सिला उरुआई आसे आमी सिला केतिया उराओ रेनी सीजनत तो आमी सिला नुराओ होइने जेतिया बतर तो सीजन तो धुनिया परिष्कार होइ थाके रद दिए तेतिया आमी की करू सिला उराओ तोमालोके बारु सिला उराई थका देखा पाइसाने सिला उराई थका साई बहुत ভাল লাগে न नेक्स्ट फ्रग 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 माने फेकुली तोमालोके बारु फ्रग देखा पाइसाने फ्रग आमी केतिया देखो जेतिया रेनी सीजन होय होयने ए फ्रग बोरे रेनी सीजनत की होय उलाय आहे साबासन तोमालोके इतिया तो तोमालोके निश्चय देखा पाई आसा फ्रग बोर होयने एतो फ्रग सो स्टूडेंट्स सेकेंड रोर কোনখন পিকচাৰ অড হ'ব এইখন পিকচাৰ অড হ'ব কাৰণ বাকী থকা পিকচাৰবোৰ কি হয় পিকচাৰ্ছবোৰ ৰেইনি ছিজনৰ হয় কিন্তু এইখন পিকচাৰ ৰেইনি ছিজনৰ নহয় হয়নে আমি ৰেইনি ছিজনত কেতিয়াও চিলা উৰাব নোৱাৰো সো ইয়াত তোমালোকে ক্ৰছ আউট কৰি দিবা থাৰ্ড ৰ' ফাৰ্ষ্ট পিকচাৰ ককৰোচ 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 মানে মই তোমালোকক আগৰ ভিডিঅ'বোৰত কৈছো ককৰোচ মানে হৈছে পইতাচৰা পইতাচৰা ককৰোচবোৰ এটা হাৰ্মফুল ইনচেক্ট হয় এই ককৰোচবোৰৰ পৰা ফুড পয়জনিং হ'ব পাৰে ককৰোচবিলাকে বিভিন্ন লেতেৰা বস্তুৰ পৰা কি কৰে ঘূৰি ফুৰি আহি খাদ্যত পৰে আৰু সেই খাদ্য যদি আমি খাওঁ তেতিয়া কি হ'ব আমাৰ পেটৰ অসুখ হ'ব বা বিভিন্ন ধৰণৰ আমি বেমাৰত ভুগিব পাৰোঁ সো এইটো এটা হাৰ্মফুল ইনচেক্ট হয় নেক্সট বি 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 মানে হৈছে মৌমাখি এই মৌমাখিবোৰে কি কৰে তোমালোকে জানানে বাৰু মইতো কৈছোঁ তোমালোকক আগৰ ভিডিঅ'ত হয়নে এই মৌমাখিবোৰে প্ৰথমতে এটা মৌমাখিয়ে ফুলৰ পৰা ৰেণু সংগ্ৰহ কৰে আৰু আন এটা মৌমাখিৰ মুখত কি কৰে সেই ফুলৰ ৰেণুবোৰ বমি কৰি দিয়ে তাৰ পিছত যিটো মৌমাখিৰ তাত বমি কৰি দিয়ে সেই মৌমাখিটোৱে গৈ মৌচাকত বমি কৰে আৰু সেই ফুলৰ ৰেণুবোৰ জমা কৰি কৰি মৌ বনোৱাত সহায় কৰে বুজিছা এইটো বি নেক্সট বাটাৰফ্লাই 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 মানে হৈছে পখিলা
আমি বাটারফ্লাই বিভিন্ন কালারৰ দেখা পাও হয়নে বাটারফ্লাই বৰে ফুলৰ পৰা ফুলৰ ৰেণু সংগ্ৰহ কৰে মানে শোষণ কৰে এইটো বাটারফ্লাই নেক্সট স্নেক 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 মানে তোমালোকে জানা স্নেক মানে হৈছে সাপ হাপ তোমালোকে বাৰু দেখা পাইছানে এইটো স্নেক তোমালোকে স্নেকৰ পৰা দূৰত থাকিবা কেতিয়াও স্নেক দেখিলে তোমালোকে স্নেকৰ ওচৰলৈ নাযাবা স্নেক বহুত বিষাক্ত হয় হাপবোৰ বিষাক্ত হয় তোমালোকেতো নিশ্চয় জানা হয়নে এই হাপবোৰ দেখিলে তোমালোকে হাপৰ ওচৰলৈ নাযাবা সদায় দূৰত থাকিবা বা য'ত হাপ খৰা থাকে তাৰ পৰা তোমালোকে গুচি আহিবা বুজিছা এইটো স্নেক সো ষ্টুডেণ্টছ থাৰ্ড ৰ'ৰ কোনটো পিকচাৰ অড হ'ব স্নেকটো অড হ'ব কাৰণ স্নেকটো ৰেপটাইল হয় আৰু বাকীবোৰ ইনচেক্ট হয় গতিকে আমি স্নেকত ক্ৰছ আউট কৰি দিম তোমালোকেও এনেকৈ ক্ৰছ আউট কৰিবা ফোর্থ ৰ' ফাৰ্ষ্ট পিকচাৰ ক্ৰ' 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 মানে হৈছে কাউৰী ক্ৰ' মানে কাউৰী তোমালোকে বাৰু কাউৰী দেখা পাইছানে কাউৰী দেখিবলৈ কি হয় ক'লা হয় ব্লেক কালাৰৰ হয় এইটো ক্ৰ' নেক্সট পিকচাৰ ইজ ডাক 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 মানে হাঁহ তোমালোকেতো হাঁহ নিশ্চয় দেখা পাইছা হয়নে এই ডাকবোৰে যেতিয়া খোজ কাঢ়ে তেতিয়া ডাকবোৰক চাবাচোন তেতিয়া ডাকবোৰে সদায় আগফালেহে খোজ কাঢ়ে কেতিয়াও এই ডাকবোৰে পিছফালে ঘূৰি নাহে এইটো ডাক নেক্সট পিকচাৰ ইজ হেন হেন মানে মাইকী কুকুৰা তোমালোকে বাৰু মাইকী কুকুৰা দেখিবলৈ পাইছানে মাইকী কুকুৰাবোৰ দেখিবলৈ এনেকুৱা ধৰণৰ হয় এইটো হেন নেক্সট পিকচাৰ ইজ ফিছ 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 মানে তোমালোকে জানানে ফিছ মানে মাছ তোমালোকে বাৰু ফিছ খাই পাইছানে নিশ্চয় খোৱা হয়নে এইটো ফিছ সো ষ্টুডেণ্টছ ফোর্থ ৰ'ৰ কোনটো পিকচাৰ অড হ'ব ফিছটো অড হ'ব কাৰণ বাকী থকা পিকচাৰ্ছবোৰ কি হয় বাৰ্ড হয় গতিকে ফিছটোত আমি ক্ৰছ আউট কৰি দিম গতিকে আমি এনেকৈ ক্ৰছ আউট কৰি দিম সো ষ্টুডেণ্টছ তোমালোকে তোমালোকৰ জেনেৰেল এৱেৰনেছ ৱৰ্কবুকৰ পেজ নাম্বাৰ 37ত থকা এই এক্টিভিটিটো কমপ্লিট কৰিবা আৰু কৰি লৈ আমাৰ যিটো হোৱাটছএপ গ্ৰুপ আছে তাত তোমালোকে ফটো মাৰি পঠাই দিবা।